নিউজ এইটিনের ডিজিটাল লাইভলে মানে সৌরভ গার্গ আর মূর সুত্রে আছে অসীম বরা ডাঙরিয়া। পুনের বিতর্কত আরক্ষী বিতর্ক যেন লগ এরা নাই আরক্ষীক, ইটোর পিছত সিটো বিতর্ক আরক্ষীক জোকারি গেছে। এইবার এজন এসপির কারণে ডিজিপিয়ে ক্ষমা খুঁজবল হয়েছে রাজ্যবাসীর সমগ্র ঘটনা। ইতিমধ্যে আপনাদের হয়তো গম পাইছে যে কাজিরঙাত গোলাঘাটের এসপি রাজেন সিংয়ে বৃহস্পতিবার মাজনিশা যে উদ্ভণ্ডালি করলে এজন বন বিষয়া আনি পেলায় নিজের ময়মতালে ক্ষমতার অপব্যবহারে করলে, তারপর ডিজিপিও আজি দিনের ভাগত ক্ষমা খুঁজিছে, ফোন করেছে তরুণ গগৈলৈ আর মুখ্যমন্ত্রীয়ে কৈছে যে এনে ধরনের কাম কারোর সহ্য করা নহব আর আরক্ষী নম্র হব লাগবে। অসীম বৰা ডাঙৰীয়া, আরক্ষীর ক্ষেত্রে এইবর নতুন নহয়, এনে ঘটনা ঘটি থাকে, কি কব এই সন্দর্ভত, এই ঘটনাটার সন্দর্ভত? এজন আরক্ষী অধীক্ষক পর্যায়ের বিষয়ে যেটা এজন বন বিষয়াক অত্যাচার চলায় বা সাধারণ কথা তাত পাঁচটা হাতি সাফারি কারণে টিকট দিব নয়ারে তার যুক্তি উঠিছে যে যেহেতু টিকট বিক্রি শেষ হয়ে গেল গতি এই মুহূর্তে পাঁচটা টিকট দিব পৰা না যায় এনেকুৱা এটা কথা যুক্তিসম্মত কথা এটা কোৱাৰ পাছত আরক্ষী অধীক্ষকগৰাকী সেইটো যাৰ কাৰণে পাঁচটা টিকট দিছিল বুঝাব পাৰিলেহেঁতেন বা কব পাৰিলেহেঁতেন যে কাইলৈ বা পৰহিলৈ মোক পাঁচটা টিকট ঠিক কৰি দিব, কিন্তু তাকে নকৰি সাধাৰণ অলিয়ে গলিয়ে থকা চহৰৰ যিবিলাক গুণ্ডা যেনেকৈ গুণ্ডা প্ৰকৃতিৰ লোক বাটে পথে মানুহ পিটে পইচা পইচা সংগ্ৰহ কৰে বা যেনেকৈ আজি থাপ মাৰি চেন দেন নিয়া যি ধৰণৰ দুৰ্বৃত্ত ওলাইছে তেনেকুৱা ধৰণৰ এটা দুৰ্বৃত্তৰ দৰে কাম কৰি আৰক্ষী অধীক্ষক ৰাজেন সিঙে যিটো কাণ্ড কৰিলে সেইটোৱে আচলতে আৰক্ষীৰ একাংশ বিষয়াৰ মানসিক অধঃপতন, ক্ষমতাৰ যিটো ৰাগি, যিটো ক্ষমতাৰ ৰাগি তেওঁলোকে হিতাহিত জ্ঞান হেৰুৱাৰ যিটো পৰিৱেশ সৃষ্টি হৈছে সেইটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা। আৰু স্বৰূপ আমি দেখিছোঁ যে বিগত কিছুমান বা বিগত বছৰটোত তেনেকুৱা বহু ধৰণৰ ঘটনা আমাৰ মাজলৈ আহিছে যিবিলাক আৰক্ষীয়ে যিসকলে আইন শৃংখলা নিয়ন্ত্ৰণ কৰে, যিসকলে আইন শৃংখলা পৰিস্থিতিৰ দায়িত্বত তেওঁলোক থাকে, যিসকলে এনেকুৱা ধৰণৰ যিবিলাক গুণ্ডাৰাজ চলাই আছে সেইসকলক নিয়ন্ত্ৰণ কৰিব লাগে, কিন্তু তেনেকুৱা নকৰি তেওঁলোকে নিজেই তেনেকুৱা ধৰণৰ অপকৰ্মত লিপ্ত হৈছে। সেয়া ঘুচ খোৱাৰ ক্ষেত্ৰতে হওক, কোনোবা অপৰাধী এৰিয়াৰ ক্ষেত্ৰতে হওক, বা এনেকুৱা ধৰণৰ বহুত ঘটনা আহিছে। আমি এতিয়া এই সম্পৰ্কে আলোচনা কৰিবলৈ বহুত দীঘলীয়া হ'ব, কিন্তু ৰাজেন সিঙৰ দৰে এজন আৰক্ষী অধীক্ষকে যেতিয়া এজন বন বিষয়াৰ দৰে লোকক এনেকুৱা ধৰণৰ অত্যাচাৰ কৰে, স্বাভাৱিকতে এইটো বহুত প্ৰশ্ন আহি পৰে আচলতে অসম আৰক্ষী কোন দিশে গৈ আছে। মুখ্যমন্ত্ৰী বা আৰক্ষী সঞ্চালক প্ৰধানে যিমানেই সতৰ্কবাণী দি আছে, যিমানেই তেওঁলোকে উচ্চ পৰ্যায়ৰ মেল মিটিং অনুষ্ঠিত কৰিছে, আৰক্ষী ৰাইজৰ ওচৰলৈ যাব লাগে বুলি সঘনে কৈ আহিছে, কিন্তু দেখা গৈছে যে আৰক্ষীৰ এনেকুৱা কাম কাজে তাকো নিম্ন পৰ্যায়খিনি কথা কোৱা নাই। আমি শীৰ্ষ পৰ্যায়ৰ এনেকুৱা উদ্ভণ্ডালি কৰে এছপি তেওঁলোকে, তেতিয়াহলে বহু কথাই আমাৰ মাজলৈ আহে যে আৰক্ষী আচলতে কোন দিশলৈ গতি কৰিছে আৰু অসম আৰক্ষী সঁচাকে অসম আৰক্ষীৰ ওচৰত সাধাৰণ লোক কিমান নিৰাপদ, এই ধৰণৰ কথাবিলাকে এতিয়া আমাৰ মাজলৈ আহে। এজন ৰাজেন সিঙৰ কিন্তু অসীম বৰা ডাঙৰীয়া যদি পূৰ্বে কওঁ, এজন ৰাজেন সিঙৰ এইটো প্ৰথম নহয়, তেওঁ কাৰ্বি আংলঙত দণ্ডাধীশ পৰ্যায়ৰ এজন লোকক তেওঁ সুৰাৰ ৰাগীত মাতাল হৈ মাৰপিট কৰিছিলে। গতিকে প্ৰশ্ন এইটো উঠিব বা হয়তো স্বাভাৱিক কথা যে আজি যিটো ঘটনা হ'ল তেখেতে গৈ আগদিনাখন ৰাতি দম দিলে, পিছদিনাখন তেওঁ গৈ আজি তেখেতৰ ঘৰত গৈ ক্ষমা খুজিছে, বা মুখ্যমন্ত্ৰীয়ে টুইট কৰিবলগীয়া হৈছে, ডিজিপিয়ে টুইট কৰিবলগীয়া হৈছে, কিন্তু এজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা কি লোৱা হ'ব কথা এইটো, কাৰণ তেওঁ যিহেতু আগতে কাৰ্বি আংলঙত তেখেতে এজন ব্যক্তিক মাৰধৰ কৰিছিলে, শৈলেন দাস কুকুৰাঝাৰত কৰিছে, গতিকেলৈ এতিয়া এইবাৰ তৰুণ গগৈ হ'ল কাজিৰঙাত, কাইলৈ যে ডিব্ৰুগড় বা তিনিচুকীয়া বা নলবাৰীৰ বা ধুবুৰীত যে নহ'ব সেই কথাটো এইজন ৰাজেন যি সিং যি এছ পি আছে তেওঁ আইনৰ ঊৰ্ধত নেকি, বা তেওঁৰ বিৰুদ্ধে কিয় কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা নহয়? আপুনি যোনটো কথা ক'লে গুণ্ডা প্ৰকৃতিৰ এটা কথা ক'লে, এইজন ৰাজেন সিঙে কি কৰিছিলে আমি যদি আপোনালোকক অকণমান সবিশেষ জনাব বিচাৰোঁ, নিশা তেওঁ সন্ধিয়া সময়ত ফোন কৰিছিলে তেখেতৰ পৰিয়ালৰ পাঁচটা টিকেট লাগে হাতী চাফাৰী কৰিব, আৰু আপুনি যোনটো কথা ক'লে ইতিমধ্যেই শেষ হৈ গৈছে টিকেট, গতিকেলৈ কাজিৰঙাত হাতী চাফাৰীৰ বাবে অসম আৰক্ষীৰ বাবে বিশেষ কোনো ধৰণৰ কোটা নাথাকে, সাধাৰণ লোক যেনেকৈ যাব লাগিব তেনেকৈয়ে যাব লাগিব, অসম আৰক্ষীৰ বিষয়া হওক বা যিকোনো ধৰণৰ বিষয়া হওক চৰকাৰী বিষয়া হওক তাত কোনো ধৰণৰ কোটা নাথাকে। আৰু এই তৰুণ গগৈ যিজন বন বিষয়া আছে তেখেতে সেইটো কথাই কৈছিলে যে আমাৰ টিকেট শেষ হৈ গৈছে, সেই কথাটো কোৱাৰ বাবে নিশা 11 বজাত আৰু কহৰা আৰক্ষীও ইয়াত তদন্তৰ আওতালৈ আহিব লাগে, কাৰণ কহৰা আৰক্ষীয়ে কোনো ধৰণৰ এজাহাৰ দাখিল নোহোৱাকৈ এজন বন বিষয়াক ৰাতি 11 বজাত কেনেকৈ আনি 4 ঘণ্টা মহৰ কামোৰ খুৱাই তেওঁক থানাত বহাই ৰাখিব পাৰে। এইবোৰ ঘটনাই কিন্তু অসম আৰক্ষীৰ লগত সাধাৰণ ৰাইজৰ আজি টুইট কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই, কৈছে যে নম্ৰ হ'ব লাগিব, ভদ্ৰ হ'ব লাগিব, কিন্তু নম্ৰ আৰু ভদ্ৰ এই দুটা শব্দ ক'ৰবাত যেন একেবাৰে খাপ নাখায় অসম আৰক্ষীৰ ক্ষেত্ৰত, কি ক'ব খুজিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই? যেনেকৈ এনেকুৱা ঘটনা সংঘটিত হয়, যেতিয়া এনেকুৱা ধৰণৰ ঘটনা পোহৰলৈ আহে, সংবাদ মাধ্যমত হুলস্থুল লাগে, তেতিয়াই মুখ্যমন্ত্ৰী এনেকুৱা ধৰণৰ টুইট কৰি সাৱধানবাণী শুনায়, আৰক্ষী সঞ্চালক প্ৰধানেও আজি ক্ষমা প্ৰাৰ্থনা কৰিছে ৰাজেন সিঙৰ হৈ। ইয়াৰ আগতেও
জি পি সিঙে কেবাটাও তেনা ক্ষমা খোঁজা বা টুইট যোগে ক্ষমা খুঁজিছে সেইজন যিজন আরক্ষী বিষয়া বদমাশি করেছে বা অন্যায় করেছে তেও হই গতি আজি আকটা পরিবেশ সৃষ্টি হয়েছে আর সতর্কবাণী দিয়ে থাকে তারপরও সতর্কবাণী অস্বীকার করে আজি জি পি সিঙে নিজে ক্ষমা খুঁজবলে বাধ্য হয়েছে যদিও রাজেন সিঙে পরবর্তী পর্যায়ত যেটা রাজ্যজুড়ি প্রতিক্রিয়া সৃষ্টি হল আরক্ষী সঞ্চালক প্রধানে যেটা গোটে বিষয়টা গুরুত্ব সহকারে তোলে তাদের রাজেন সিঙেও গিয়ে সেই তরুণ গৈ বোলা ক্ষমা খুঁজিবলে বাধ্য হয়েছে কিন্তু কথাটা হল ক্ষমা খুঁজি দিলে এই সকল কথা সম্ভব নহয় সমাধান নহয় কারণ রাজেন সিংয়ের আজি ঘটনা নহয় তেও এটা পুরোনা ইতিহাস আছে তেও এই উদ্যমদামী তেও সেই যেবিলা গুন্ডাগিরি এনেকুৱা বিভিন্ন ধরনের অভিযোগ উঠিছে কিন্তু এটা কথা আমি কব লাগিব খেনুক দেখি রান্ধে ভাড়ে খেনুক দেখি দুয়ার মারে এনেকুৱা ধরনের কথা এটা কিন্তু আরক্ষী শীর্ষ মহলে বা দিসপুরে লৈ আহিছে কারণ আমি জানো যে রাজেন সিং দিসপুরের অতি ঘনিষ্ঠ জন আরক্ষী বিষয় আমি বহু আগরপা জানো যে রাজেন সিং দিসপুরের ভিতর চলে খুব একাংশ মন্ত্রী বিষয়ের লগত তেখেতৰ ঘনিষ্ঠ সম্পর্ক আছে আর তেও সেই সুবাদতেই তেও সাধারণতে আরক্ষী অধীক্ষক হয় তেও মানে ভাল ভাল জেলা তেও আরক্ষী অধীক্ষকের পোস্টিং হয় আর তাতে থাকে আর তেনেকেই তেও প্রত্যেকখন জেলাতেই কিছুমান এনেকুৱা অঘটন সংঘটিত হয় যেটা আরক্ষীক লজ্জানত করেছে সংবাদ মাধ্যমত সেই বাতৰি সম্প্রচার হয় কিন্তু তার পাছতো কিন্তু কোনো ধরনের শাস্তিমূলক ব্যবস্থা লওয়া হওয়া নাই রহস্য কথা নিলম্বিত করা দূর কথাই কোনো ধরনের গুরুত্বহীন পোস্টত নিযুক্তি দিয়া হওয়া নাই কিন্তু ঘুরি পকি গিয়ে এখন জেলার অধীক্ষক পর্যায়ের আসনত বহে গতি এটাও বিতৃক্রম নয় আজ কুকুরাজার হয়েছে আগে দুই তিনটা ঘটনা ঘটেছে সেই ফল আজি রাজেন সিংক নতুনকে সকনি দিয়ার কথা হব নয় বিরুদ্ধে ব্যবস্থা লোক লাগবে পরবর্তী সময়ত বেলেগ আরক্ষী বিষয়া বা কনিষ্ঠ বলক কিছু সংযম হব বা আরক্ষী দিসপুরের ভয় করব বা আরক্ষী সঞ্চালক প্রধানে ভয় করব কিন্তু তাকে নকরি রাজেন সিংক আজি রাজেন সিংহ হয়ে ডিজিপিয়ে ক্ষমা খোঁজা কি কারণ থাকবে পড়ে আজি করব লাগছে যে রাজেন সিংক ইমিডিয়েট রিজার্ভ ক্লোজ করব লাগছে তেনকা ধরনের বহু ঘটনা আমি পাও যা আমি কিছুমান সময় করে কিন্তু যখন শীর্ষ বিষয়া যখন অল্প দিসপুরের ঘনিষ্ঠতা রাখিছে কিন্তু আজি রিজার্ভ ক্লোজ করা দূর কথা হয়ে স্বয়ং আরক্ষী সঞ্চালক প্রধানে ক্ষমা খুঁজবল আছে এই কেন ধরনের কথা হয়েছে প্রাসঙ্গিক আজি যে সাধারণ কনিষ্ঠ বলে যে কিনা যদি অন্যায় করে কিন্তু সাসপেন্ড করে দিয়া হয়েছে বিরুদ্ধে শাস্তিমূলক ব্যবস্থা গ্রহণ করা হয়েছে কিন্তু রাজেন সিংহ ক্ষেত্রে আকো ডিজিপিয়ে ক্ষমা খুঁজিছে আর মুখ্যমন্ত্রী পরামর্শ দিছে সরু লড়াছলীর নিচিনা যে নম্রবদ্ধ হব লাগবে এক প্রকার এই প্রসঙ্গটা আহি যায় নাকি যে হাতিসুর পলাই যায় মাখিসুরক ধরে কিলায় এই ধরনের প্রসঙ্গ আহিব কথাবিলাক হয়েছে আরক্ষীর ক্ষেত্রতে হোক বা বিভিন্ন প্রশাসনিক ক্ষেত্রত হয় কিছু আজি 10,000-5,000 টাকা ঘুষখোর লোক এরেস্ট করেছে জেললে পাঠাইছে কিন্তু তেনেকা ধরনের আজি রাজেন সিংয়ের দরে লোকে যিজনে হয়তো কিছু লোক অপরাধী এনকাউন্টার করা হয়তো থাকিব পারে শাস্তি বিহিছে আজি ক্ষেত্রত আজি কি করা হয়েছে রাতি এজন ডকাইত দরে গুন্ডার দরে গই এজন বন বিষয়া রেসপন্সিবল বন বিষয়া একটা সরকারি ডিপার্টমেন্টর দায়িত্ব আছে কোনো অপরাধ করা নাই গোপনে টিকট বিক্রি করে পেলায় হাতি সাফারি কাবাক করবলে দিয়া নাই সরকারিভাবে দায়িত্ব দিয়া হয়েছে সেইমতে টিকট বিক্রি করেছে আর হাতি তো এনেকা বস্তু নয় কোবা হাতি এটা আনি পেলায় উঠাই লো যাব গাড়ি এখন ব্যবস্থা করে দিব পারে এস পিয়ে কৈছে ডিসিয়ে কৈছে যে কাইলে আমি যাম জিপ সাফারি এখন ব্যবস্থা করে দিব জিপ এখন ব্যবস্থা করে দিব পারে কোবালে গাড়ি এখন ব্যবস্থা করে দিব পারে কিন্তু হাতি এটা পটকে ব্যবস্থা করে দিব নয় পাঁচজন লোকের কারণে সেজন আর তেনেকা ধরনের ঘটনা অসম্ভব কথা আর এনেকা করা একটা অপরাধ হব কিন্তু সেই কথাটা রাজেন সিংয়ের দরে এজন আরক্ষী বিষয়া বুঝব লাগিছিল আর নুবুঝি আজি গোটেই পরিবেশটা কি করেছে আরক্ষীর যে ভাবমূর্তি কালিমা খানিছে মুখ্যমন্ত্রী লাজ পাইছে আরক্ষী সঞ্চালক প্রধানে লাজ পাইছে আর তার ফলত আজি গোটেই পরিবেশটা একটা আরক্ষীর বিরুদ্ধে মানুষের মধ্যে একটা ক্ষোভ আর প্রতিক্রিয়া আছে মানে আপনার প্রতিক্রিয়ার কথালে যাও যেহেতু কিছু সময় আগে মানে নিজেই চাই আসছিল আমার কিছু আমার বাইট আসছিল গোলাঘাটের কৈছে যে এই তরুণ গগৈ নামের যেজন বন বিষয়া কিন্তু খুব নিকা তখন খুব ভাল চরিত্র খুব সেই অঞ্চলের মানুষের খুব একটা সৌহার্দ্যপূর্ণ সম্পর্ক আছে কাজিরঙালে যখন মানুষ যায় তখনলোকে এই তরুণ গগৈ নামের ব্যক্তিজনক চিনি পায় যিজন কিন্তু এজন স্বচ্ছ নিকা বিষয়া যি বন বিভাগত কর্মরত কাজিরঙাত সেইজন বিষয়াক যেটা লই গেছে তার স্থানীয় মানুষে কৈছে যে রাজেন সিংয়ের বিরুদ্ধে কিন্তু বহু অভিযোগ গোলাঘাটত আছে আর আটাইতক ডর কথা আপনি যদি কথা কলে জেলা পর্যায়ের দায়িত্ব আছে এজন বিষয়া এই গোলাঘাটতে আছে কাজিরঙা আন্তরাষ্ট্রীয় খ্যাতি সম্পন্ন রাষ্ট্রীয় উদ্যান তাত এজন বন বিষয়াক মারধর করে অহাটো আসলে এটা অতি গর্হিত কামই নহয় আসলে গৌরব এই ক্ষমা খোঁজা ক্ষমা খোঁজা এই যেবিলাক কাণ্ড করে আছে আরক্ষী সঞ্চালক প্রধান বা মুখ্যমন্ত্রী পর্যায়ত যেনেকা ধরনের মন্তব্য দিছে সেটা আসলে একো ভাল কথা হওয়া নাই সেটাই আসলে আরক্ষী বিষয়াজনক সেফগার্ড দিয়া নিচিনাই হয়েছে বরং আজি ইমিডিয়েট একটা দৃষ্টান্তমূলক শাস্তি হিসেবে আজি তৎক্ষণাৎ রাজেন সিংক নিলম্বিত করব লাগছিল চৌকস করব লাগছিল আর একটা উদাহরণ হব লাগছিল যে এনেকা ধরনের ঘটনা করলে আই এস হোক আই পি এস হোক সুদায় নেওয়া নহব বিষয়া সুদায় নেওয়া নহয় কিন্তু সেই বার্তা প্রেরণ নকরি সংশোধন হবলৈ দিছে যে তুমি নম্রবদ্ধ হওয়া তোমার হয়ে আমি ক্ষমা খুঁজিছো এনেকুৱা ধরনের বার্তা প্রেরণ করে আসলে আরক্ষী সঞ্চালক প্রধানে কিছু কোমল মনোভাব গ্রহণ করেছে আর সেইটা একটা কথা প্রমাণ করেছে যে রাজেন সিংয়ের হাত কিছু দীঘল আর সেই দীঘল হাতের বাবে আজি কাজিরঙাত সোমায় গুন্ডাগিরি করেছে আজি নিলম্বিত নোহাকে আছে আজি
তেনকা ধরনের শাস্তিমূলক ব্যবস্থা নোহাকে এতিয়াও কৰি থাকিব কাইলৈ পৰহি। তাতোকৈ ডাঙৰ কথা যে কাজিৰঙা যিহেতু তাত এতিয়া এইটো সময়ত হৈছে দেশী বিদেশী পৰ্যটকৰ ভিৰ হৈছে, তাত বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ মেলা লাগিছে, গতিকে আজি যদি প্ৰশ্ন হয় যে তেওঁ পাঁচটা টিকেট নোপোৱাৰ বাবেই এজন বন বিষয়াক যদি তেখেতে দুৰ্ব্যৱহাৰ কৰিব পাৰে, কাইলৈ তেওঁৰ নিজৰ ভিতৰত গৈ কাজিৰঙাৰ ভিতৰতো তেওঁ গৈ পেলাই উৎপাত কৰিব পাৰে কোনো ধৰণৰ কথা, কাৰণ কহৰ আৰক্ষী তেওঁৰ হাতৰ মুঠিত, গোলাঘাট আৰক্ষী তেওঁৰ হাতৰ মুঠিত। আপুনি ইতিমধ্যে কৈছে ক্ষমতাৰ অপব্যৱহাৰ কৰাত এই ৰাজেন সিঙে কিন্তু কোনো ধৰণৰ কৃপণালী কৰা নাই। তেওঁ যদি আগতে চাবলৈ যাওঁ, আমি ভুৱাকৈ কোৱা নাই, কাৰণ এনেকুৱা বহু ধৰণৰ তথ্য আছে, তেওঁ দণ্ডাধীশ পৰ্যায়ৰ মানুহক তেওঁ খুৰাৰ আগত মাতালৈ মাৰপিট কৰিছে, চি চি টিভি ভিজুৱেল আছিল কোকৰাঝাৰত, গতিকেলৈ কাজিৰঙা কোকৰাঝাৰ ঘটনাটোৰ পিছত তেওঁ কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল, কাৰণ সেতিয়া সেইটো তেওঁ সুৰক্ষা দিলে ওপৰ মহলে, চি চি টিভি ভিজুৱেল ওলোৱাৰ পিছতো তেওঁ প্ৰশ্নটো হৈছে অসীম বৰ ডাঙৰীয়া সুৰক্ষাটো কিয় দিছে, কাৰণ চাওক বাৰে বাৰে কৈছো আৰক্ষীৰ ভিতৰ চৰাত যেনেকে সৎ অফিচাৰ আছে, কিছুমান অসৎ বিষয়াও আছে, সেই অসৎ বিষয়াবিলাকৰ কিছুমানে দিছপুৰৰ লগত এটা গোপন বুজাবুজি চলি থাকে আৰু তেওঁলোকক সেই তেনেকুৱা ধৰণৰ বিষয়াসকলক দিছপুৰৰ প্ৰয়োজন হয়। গতিকে ৰাজেন সিং, আমি আগৰ পৰা জানো যে ৰাজেন সিং এজন দিছপুৰৰ অন্দৰমোহনৰ লগত ঘনিষ্ঠ থকা আৰক্ষী বিষয়া, সেইকাৰণে এই যে ৰাজনীতিকৰ লগত বা এই যে মন্ত্ৰী বিধায়কৰ লগত তেওঁ সুন্দৰ সম্পৰ্ক ৰাখিছে, সম্পৰ্কটোৰ যিটো দম, সেই দমটো তেওঁলোকে ভাবে যে সেইটো মোৰ তেনেকুৱা লগত ভাল, মোৰ দিছপুৰ লগত, গতিকে তহঁতে মোক কি কৰিবি, সেইকাৰণে তেওঁ কোনো আইন কানুন নামানি কোনো ধৰণৰ ব্যৱস্থালৈ ভয় নকৰি ঘৰৰ ভিতৰতে মানুহ পিটি দিব পাৰে বা কাজিৰঙাত সোমাই মানুহক দম দিব পাৰে বা এনেকুৱা ধৰণৰ অত্যাচাৰ চলাব পাৰে। ইয়াৰ কাৰণটো হ'ল কি যে মোক কোনে কি কৰিব চাওঁ, কিন্তু বেলেগ এজন বিষয়াই তেনেকুৱা কৰিব নোৱাৰে, কাৰণ লগে লগে তেওঁ চাছপেণ্ড হ'ব, লগে লগে তেওঁক ইয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব, কিন্তু যদি তেওঁৰ বিৰুদ্ধে আজি আৰক্ষী সঞ্চালক প্ৰধানে যদি ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন তেনেহ'লে অসমৰ মানুহে ভাল পালেহেঁতেন, ঠিকেই কৰিছে, এনেকুৱা নকৰিলে আৰক্ষী বিষয়াসকল এনেকুৱা হয়। সন্দেহ নাই যে আৰক্ষীসকলে সমাজৰ কাৰণে কাম কৰি আছে, বহু আৰক্ষীয়ে কিন্তু এই দুই চাৰি পাঁচজন এনেকুৱা বিষয়ৰ কাৰণে আচলতে আজি এনেকুৱা এটা অনাহূত পৰিৱেশৰ সৃষ্টি হৈছে, আজি মানুহে আৰক্ষীৰ প্ৰতি এই আস্থাটো এতিয়াও জানে, আজিও এজন আৰক্ষী বিষয়াই যদি গাড়ী এখনকে মানে ভয় খায়, এতিয়াও যদি এঘৰ মানুহলে আৰক্ষী ওলাই গৈ কেতিয়াও ভাল কামত আহিছে বুলি ভাবে, কিবা বেয়া কথাতে আহিছে বুলি ভাবে, সেই বন্ধুত্বৰ ভাৱটো গঢ়িবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া বহুত সময় চেষ্টা কৰিছে, আমি দেখিছো কাজিৰঙাত, সেই কাজিৰঙাতে আৰক্ষী বিষয়াসকলৰ কথা আছে, এছ পি সন্মিলন হৈছিল তাতে, তেওঁলোকে গোটেইখিনি এছ পিৰ লগত গোটাই নিকা হবলৈ গৈছিলে, স্বচ্ছ হবলৈ গৈছিলে, আৰু সেই কাজিৰঙাতে এই ঘটনা ঘটে, এই তেনেকুৱা হয়তো মিটিঙতে অংশগ্ৰহণ কৰা ৰাজেন সিঙৰ দৰে এছ পি আজি এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিছে। গতিকে ইয়াৰ জবাব মুখ্যমন্ত্ৰী হওক বা ডিজিপিয়ে হওক দিব পাৰিব লাগিছিল আজি তাৎক্ষণিকভাৱে, তেতিয়াহে সেই যিজন বিষয়াই শাস্তি দিলে তেওঁ কিছু সন্তুষ্টি লাভ কৰিলেহেঁতেন বা আজি বেলেগ মানুহে সন্তুষ্টি লাভ কৰিলেহেঁতেন, কাৰণ আত্মসন্মান থকা এজন মানুহ তৰুণ গগৈ এজন আত্মসন্মান থকা মানুহ, তেওঁ এজন নিকা, তেওঁ বিষয়া, সকলোৱে কৈছে, কাজিৰঙাৰ গোলাঘাটবাসীয়ে কৈছে, যিমানে কাজিৰঙাৰ লগত জড়িত মানুহ সকলোৱে কৈছে, কিন্তু ৰাজেন সিঙৰ বিষয়ে কোৱা নাই, সকলোৱে কৈছে ৰাজেন সিঙৰ এনে বহু কথা আছে, তেওঁ আগতেও এনেধৰণৰ ঘটনা কৰিছে, তেওঁ ভাল বিষয়া বুলি কৈছে, তেওঁলোকে মানুহে মানি ল'ব বিচৰা নাই। প্ৰশ্ন হৈছে অসীম বৰডাঙৰ, মই আপোনাক এটা কথা কওঁ যে কেৱল ৰাতি থানালৈ মাতি ক্ষান্ত থকা নাছিল, তেওঁ ফোনত দম দিছে, অশ্লীল ভাষাৰে গালি গালাজ কৰিছে, অভব্য আচৰণ কৰিছে, আৰু আজি ডিজিপি নিৰ্দেশ দিয়াৰ পিছতেই কিন্তু আপুনি কোৱাৰ দৰে অতি ৰহস্যজনকভাৱে সেইজন তৰুণ গগৈৰ ঘৰত গৈ উপস্থিত হৈ এই ৰাজেন সিঙে কিন্তু মাপ খুজিলে, গতিকেলৈ নিশা এটা বেলেগ ৰূপ, দিনৰ এটা বেলেগ ৰূপ। এখেতে আৰু এটা প্ৰশ্ন আহে, আজি যদি সেইজন আৰু বন বিষয়া বা আন বেলেগক কোনোবা এটা গুণ্ডা পাৰ্টিয়ে গৈ যদি কলেজ আমাক টিকট দিয়ে, যদি কলেজে টিকট দিব নোৱাৰো, মোৰ অলৰেডি পাঁচটা টিকট নাইয়ে, অলৰেডি সকলো বিক্ৰী হৈ গ'ল, গতিকে আমি টিকট দিব নোৱাৰো, যদি সেই কথা উত্তৰ পোৱাৰ পিছত যদি সেই গুণ্ডাৰ দলটোৱে যদি বন বিষয়াজনক পিটিলেহেঁতেন বা এনেকুৱা ধৰণৰ নিৰ্যাতন চলাওক, তেতিয়া ৰাজেন সিং বহি থাকিলেহেঁতেন নে, বা তেতিয়া আৰক্ষী বহি থাকিলেহেঁতেন নে, তেওঁকতো লগে লগে তেওঁলোকক বিচাৰি গ্ৰেপ্তাৰ কৰা হ'লহেঁতেন, তেওঁলোকক ব্যৱস্থা গ্ৰহণ কৰা হ'লহেঁতেন, তেওঁলোকক হেণ্ডকাপ লগাই লৈ যোৱা হ'লহেঁতেন, একেটা অপৰাধীটো আজি ৰাজেন সিঙে কৰিছে, কিন্তু খাকী পোছাক যোৰৰ বাবে পোছাক পিন্ধি একেটা অপৰাধী কৰিছে, আন গুণ্ডাই যিটো কৰিলে সেই ৰাজেন সিঙে আজি হয়তো এনকাউণ্টাৰ কৰাই দিলেহেঁতেন বা আনি পেলাই লকআপত ৰাতি ৰাতি ভৰাই পিছদিনাখন নিৰ্যাতন চলাই হয়তো আজি জেললৈ পঠালেহেঁতেন, কিন্তু একেটাই অপৰাধ কৰিছে এজন আৰক্ষী বিষয়া, এচিএছ গতিকে তেনেহ'লে তেওঁ কিয় সেইটো ক্ষমা খোজাতে শেষ হ'ব, তেনেহ'লে বহুত ক্ৰাইম কৰি থকা যিবিলাক মানুহ সমাজত আছে, এতিয়া দিনটোত বহুত ক্ৰাইমৰ ঘটনা বজাইছো, তেওঁলোকে গৈ গৈ ক্ষমা খুজি দিয়ক, ক্ষমা খুজি দিলে আৰু সেই দিয়ক, ওপৰৱালা বিষয়াই তেওঁলোকক হেৰি কৰক, আজি যে ঘোষ লৈ কিছুমান এৰেষ্ট হৈছে, তেওঁলোকে ক্ষমা খুজিলে তেওঁলোকক এৰেষ্ট কৰিব নালাগে নিয়মমতে, কিয় পৃথক এইজন
মানুহজনৰ ওচৰত পিটিলা পিটি তুমি এৰেষ্ট হ'ব লাগে না ক্ষমা খুজিব লাগে হয় যদি ক্ষমা খুজিলে যদি মোৰ ৰেহাই হৈ যায় আইনৰ বন্দীৰ পৰা তেতিয়াহ'লে মানুহ দেখোন আৰু জঘন্য কাণ্ড হ'ব আৰু এই ৰাজেন সিঙৰ ক্ষেত্ৰত ইতিমধ্যে আমি আলোচনা কৰিছোঁ অসম আৰক্ষীৰ যি এৰা ধৰা নীতি বা তেওঁলোকে যি এটা লেহেমীয়া গতিৰে বা কিবা এটা খাকি পোছাকযোৰ হওক বা দিছপুৰীয়া তেওঁৰ কিছু ভাত থকাৰ বাবে আশীৰ্বাদ থকাৰ বাবে তেখেতৰ বিৰুদ্ধে যেনেকৈ পৃথক কিছু ব্যৱস্থা লোৱা দেখা পোৱা গ'ল ডি জি পিয়ে মাফ খুজিলে চি এমে টুইট কৰিছে কিন্তু কোনজন ব্যক্তিৰ কাৰণে কৰিছে যোনজন ব্যক্তিয়ে নিশা খাকি পোছাকৰ দমত এজন সৎ বিষয়াক আনি পেলাই নিশা কহৰা থানাত ৰাখিলে আৰু সেইজন বিষয়াৰ বাবে যিটো বিভাগ স্বচ্ছ কৰিবৰ বাবে লাগি আছে জি পি সিং ডাঙৰীয়া বা মুখ্যমন্ত্ৰী তেওঁলোকে কিন্তু টুইট কৰিলে গতিকেলৈ ক'ৰবাত নহয় ক'ৰবাত প্ৰশ্ন হ'ব ৰাজেন সিঙৰ ক্ষেত্ৰত কিয় এনেকুৱা ধৰণৰ পৃথক ব্যৱস্থা গ্ৰহণ কৰিছে ইতিমধ্যে আমি সকলোৱে জানো তেওঁৰ দিছপুৰৰ আশীৰ্বাদ আছে কিন্তু প্ৰশ্ন হয় গোলাঘাটত যদি কাইলৈ কাজিৰঙাত এনেকুৱা ধৰণৰ এটা অঘটন হয় কিন্তু কোনে তাৰ বাবে ব্যৱস্থা ল'ব বা এইজন আঁতৰি গুচি যাব সেই ক্ষমাটোৰ আৰক্ষীয়ে মানিবনে নাই কাইলৈ কোনোবাই যদি কাজিৰঙাতে হওক বিভিন্ন ঠাইত যদি গুণ্ডাগিৰি কৰে মাৰধৰ কৰে বিষয়াকে হওক বেলেগ মানুহ হওক আৰক্ষী অহাৰ পিছত যদি তেওঁলোকে ক্ষমা খোজে তেতিয়া তেওঁলোকে এৰি দিয়া হ'ব নেকি কাৰণ কাজিৰঙা গোলাঘাটখন পৃথক কাৰণ কাজিৰঙাত সৰ্বাধিক অসমৰ ভিতৰত হয়তো সৰ্বাধিক এইখিনি সময়ত বিশেষকৈ বিদেশী পৰ্যটক হওক বা ৰাজ্যৰ বাহিৰৰ পৰ্যটক আহি আছেহি গতিকেলৈ তেওঁলোকৰ লগতো কাইলৈ কিবা অঘটন ঘটিব পাৰে আৰু সেইখন জিলাৰ এছ পি হৈ আছে এইজন ৰাজেন সিং গতিকেলৈ আপোনালোকে আমাক জনাওক যে এইজন ৰাজেন সিঙৰ বিৰুদ্ধে কেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব লাগে ইতিমধ্যে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু খাকি পোছাকৰ ভিতৰত এনেকুৱা ধৰণৰ ঘটনা ঘটি আছে আৰু আমি সাধাৰণ মানুহ হিচাপে কৈছোঁ কাৰণ আমি ঢুকি নাপাওঁ সিমানখিনিলৈকে দিছপুৰৰ আশীৰ্বাদ কেনেদৰে তেওঁলোকে পাইছে বা কি কাৰণত দিছপুৰে তেখেতক বাৰে বাৰে ইয়াৰ পূৰ্বেও ৰক্ষাপনা দিছে ইয়াৰ আগতেও তেওঁ কৰিছে দণ্ডাধীশ পৰ্যায়ৰ বিষয়াক তেওঁ যদি মাৰপিট কৰিছে খুৰাৰ লাগিত মাতাল হৈ চি চি টিভি কে ভিজুৱেল আছে তাৰপাছত কিন্তু তেওঁৰ ৰিজাৰ্ভ ক্লজ নোহোৱা তেওঁৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰা ক'ৰবাত নহয় ক'ৰবাত কিবা নহয় কিবা এটা ৰহস্য আছে যিটো আমি নক'লেও আপোনালোকে বুজি পাব কিন্তু এইবাৰ ঘটনা হ'ল কাজিৰঙাত পাঁচটা টিকট মেনেজ কৰি দিব নোৱাৰাৰ বাবেই এজন বন বিষয়াক তেওঁ থানাত ৰাখিলে কহৰা থানাত ৰাজেন সিং এছ পি গোলাঘাট আৰু তেওঁৰ কাৰণে মাফ খুজিলে ডি জি পি জি পি সিং আৰু খুদ টুইট কৰিলে মুখ্যমন্ত্ৰীয়ে ক'ৰবাত নহয় ক'ৰবাত ৰহস্য আছে আপোনালোকে আমাক জনাওক বৰ্তমান ইমানেই আমাৰ লাইভ ধন্যবাদ ধন্যবাদ।